আজি কমেন্টত বেলেগ একো নহয় পুরা সকলে লিখিব লাগিব জয় শ্রী রাম। দেশৰ কাৰণে ডাঙৰ দি তাৰকৈ আমি অসমীয়া হিচাপে অসমৰ কাৰণে আন এক গৌৰৱৰ বিষয়। তাতে মানুহ ইমান দূৰত আহিছিল, পঢ়িবা তোমালোকে ভাই। আজি হব আমাৰ এটা ধুনীয়া ৰেলী, আমাৰ দেশবাসীৰ কাৰণে এটা বহুত ডাঙৰ দিন। আপোনালোকে সকলোৱে জানে ৰাম মন্দিৰত যাবলৈ মন আছিল, কিন্তু কিবা এটা কাৰণত যোৱা নহ'ল। আৰু এতিয়া গ'লে এনেও ভালকৈ দৰ্শন কৰা নহ'ব, ইমান কোটি কোটি মানুহ থাকিব তাতে। কেইদিনমান পিছত ভালকৈ ধুনীয়াকৈ দৰ্শন কৰিবৰ কাৰণে যাম আমি ৰাম মন্দিৰত ধুনীয়াকৈ ৰাইড কৰি পেলাই। আৰু আজি আমি ভাবিছোঁ অযোধ্যা ৰাম মন্দিৰততো যোৱা নহ'ল, অযোধ্যা ৰাম মন্দিৰত মই গৈছোঁ, সেৱা কাঢ়ি আহিছোঁ আগতে নবনাওঁতে অল ইণ্ডিয়া ৰাইড কৰি থাকোঁতে। আৰু ভাবিছোঁ অযোধ্যা ৰাম মন্দিৰত যোৱা নহ'ল, ইয়াতে আমি এটা ধুনীয়াকৈ গুৱাহাটীত পুৰা সকলোৱে মিলি সব লৈ যাম। আজি এইখনো লৈ যাম, বাইকো লৈ যাম, জিপচি লৈ যাম, যিমান আছে সব লৈ গৈ ধুনীয়াকৈ এটা ৰাইড কৰিম আমি গুৱাহাটীত সকলোৱে মিলি। জয় শ্ৰীৰাম। এটা ফটাফট যাও বিজেকেইখন ল'ব, জলদা জিপচিখন ল'ব আৰু মই মোৰ বাইকখন লওঁ। ধুনীয়াকৈ আমি এতিয়া যাওঁ, ফাৰ্ষ্ট আমি যাম লাচিতঘাটলৈকে, লাচিতঘাটৰ পৰা আমি একদম বশিষ্ঠ মন্দিৰলৈকে ৰাইড কৰিম। আপোনালোকক লগ পাইছোঁ এতিয়া ডাইৰেক্ট মটৰ ব্লগত। আজি কমেণ্টত বেলেগ একো নহয়, পুৰা সকলোৱে লিখিব লাগিব জয় শ্ৰীৰাম। সকলোৱে কমেণ্টত জয় শ্ৰীৰাম বুলি লিখি দিয়ক। আমাৰ কাৰণে কিমান ডাঙৰ এটা দিন আজি, 500 বছৰ পিছত ৰাম মন্দিৰ আজি আকৌ আমাৰ পুৰা প্ৰাউড মোমেণ্ট হয়। সকলোৱে এতিয়া ফটাফট যাওঁ, আপোনালোকক লগ পাইছোঁ ইয়াতে। 3, 2, 1 ৰাম মন্দিৰ ৰাইডলৈ জয় শ্ৰীৰাম। এইফালে আমাৰ টাৰ্জান, টাৰ্জান কম অন, জয় শ্ৰীৰাম। আজাও আমি জয় শ্ৰীৰামৰ ঝাণ্ডাও ল'ব লাগিব ধুনীয়াকে। এখন আছে টাৰ্জানৰ কাৰণে, কালি আমাৰ দীপংকৰে দিছিলে, এতিয়া দুখন ল'ব লাগিব। আৰু পেণ্টাৰখনৰ কাৰণে ল'ব লাগিব, আৰু এইখন লায়নখনৰ কাৰণে ল'ব লাগিব। যোৱাকালি পুৰা বৰষুণ দিছিলে গধূলি, সেইকাৰণে পুৰা আজি পানী পানী হৈ আছে। আজি গুৱাহাটীত বহুত ৰেলী ওলাইছে, যেনে চাওক খোজকাঢ়ি ওলাইছে, কিছুমানে বাইক লৈ ওলাইছে, কিছুমানে গাড়ী লৈ ওলাইছে, কিন্তু সকলো ওলাই আহিছে মানে ৰামজীৰ ঝাণ্ডা লৈ লৈ। ওহো চালিয়া, আজি কি হৈছে, বহুত ৰেলী ওলাইছে যে চাৰিচকীয়া ঘপককে আনা দিগদাৰ। মই বাইকখন অনাৰ কাৰণে ভাল কৰিলোঁ, 5:45 ওলাই আহিব পাৰিলোঁ। ফেঞ্চি বজাৰৰ ভিতৰৰখিনি চাওক, গোটেই একদম ধুনীয়াকৈ সজোৱাইছে গোটেই বজাৰখন। গধূলি চাকি ইয়াতে গোটেই চাকি লগোৱা হ'ব, কাৰণ কলগছ পোতা আছে চাইডে চাইডে, গোটেই চাকি লগোৱা হ'ব গধূলি। জয় শ্ৰীৰাম, ইয়ে হনুমান কা পাইগে, হনুমানজী কা পাইগে, ইয়ে ইয়াতে বিলাহী গ'ল পুৰা। জয় শ্ৰীৰাম, জয় শ্ৰীৰাম, জয় শ্ৰীৰাম। জয় শ্ৰীৰাম, জয় শ্ৰীৰাম। নৱমী ব্ৰহ্মপুত্ৰৰ পৰা আজিলৈকে আৰতি কৰি আছে। কৰোণাৰ টাইমত অকণমান আৰতি বন্ধ হৈ আছিলে, কিন্তু আজিলৈকে প্ৰত্যেক ৰবিবাৰে এই ব্ৰহ্মপুত্ৰ আৰতি কৰি আহিছে। ব্ৰহ্মপুত্ৰ হম লোগোঁ কি লাইফ লাইন হে, হামাৰা ইছকে পিছে এক মকছদ হে कि एक तो लोगों के अंदर ये जागरूकता क्रिएट हो कि हम अपनी इस लाइफ लाइन को डैमेज नहीं होने दें। জয় শ্ৰীৰাম, আৰু এইফালে আমাৰ সকলোৰে চিনাকি সত্যৰঞ্জন দা আছে, দীপাংকৰ দা আছে। দাদা কি ক'ব, আজি এটা বহুত কাৰণে এটা বহুত ডাঙৰ দিন, দেশৰ কাৰণে ডাঙৰ দিন, তাৰকৈ আমি অসমীয়া হিচাপে অসমৰ কাৰণে আন এক গৌৰৱৰ বিষয়। যে বিভিন্ন সময়ত লুকাই থকা কথা আছে, লুকাই থকা বুলিয়েই কৈছোঁ, কাৰণ ইতিহাসৰ পাতত, আমাৰ শাস্ত্ৰৰ পাতত এই কথাটো আছে যে ৰামৰ ৰঘুকুলৰ যি বংশৰ যি কুলগুৰু, কুলগুৰু বশিষ্ঠ, মহৰ্ষি বশিষ্ঠ, আৰু সেই বশিষ্ঠ মুনিৰ আশ্ৰম আছে আমাৰ ইয়াত অসমত।
গুৱাহাটীত আমাৰ পৰা অকমান আঁতৰত আমি বশিষ্ঠ দেৱালয় বুলি জানো এতিয়া আমাৰ সৌভাগ্য হৈছে যে জন্মভূমিত যি মন্দিৰ প্ৰতিষ্ঠা হোৱাৰ লগে লগে আমাৰ এই কথা আৰু পোহৰলৈ আহিছে যে আমাৰ অসম ৰামৰ গুৰুভূমি অযোধ্যা ৰামৰ জন্মভূমি কিন্তু অসম ৰামৰ গুৰুৰ ভূমি গতিকে আমি সেই বিষয়টোহে প্ৰতিষ্ঠা কৰিব লাগে আমি ভাবিছোঁ আজিৰ পৰা আমাৰ মুখ্য দায়িত্ব হ'ব অসমৰ বশিষ্ঠ দেৱালয় কেন্দ্ৰ কৰি অসমৰ ভূমিক শংকৰ মাধৱৰ পিছত মা কামাখ্যাৰ ভূমিৰ পিছত ভগৱান শ্ৰীৰামৰ গুৰুভূমি হিচাপে প্ৰতিষ্ঠা কৰোৱাটো আৰু মই আশা কৰিম আপোনালোকৰ মাধ্যমেৰে সকলোৱে এই বিষয়টোত মাত মাতক প্ৰচাৰ কৰক যে বশিষ্ঠ মুনি ৰামৰ গুৰু গতিকে এইখন শ্ৰীৰামৰ গুৰুভূমি আজি মই সেইটোৱে বাইক গাড়ির লগত আমার ভাইটিরা সাইকেল লই যাব ধুনিয়াকে আমি সকলে লাহে লাহে যেহেতু যাম এখানে ভাইটিরা সকলে সাইকেল লই যাব এ মোর গাড়ি জিপসি তাতে জিপসি পুরো হয়ে গেছে পড়ি যাব রে ভাই সবাই লাহেকে জিপসি পুরো উঠিছে জিপসি আজি কামত আইছে জয় শ্রী রাম হর হর মহাদেব চলো তাতে মানুহ ইমান দূৰ নালাগিছিল পৰিবা তোমালোকে ভাই আমাৰ ৰাইড ষ্টাৰ্ট হৈ গ'ল বঢ়িয়াকে জয় শ্ৰীৰাম বহুত বেছি ভাল লাগিছে আৰু সকলোৰে ঘৰে ঘৰে এই বস্তুটো ভাল লাগিছে যে সকলোৱে হিন্দু বুলি নহয় হিন্দু মুছলিম যিমান জাতি জনগোষ্ঠী আছে সকলোৱে ধুনীয়াকৈ নিজৰ নিজৰ ঘৰৰ বাহিৰত নিজৰ নিজৰ দোকানৰ বাহিৰত ইমান ধুনীয়াকৈ ঝণ্ডাবোৰ লগোৱা হৈছে ৰাম ঝণ্ডাবোৰ লগোৱা হৈছে চায়ে কিবা এটা ভাল লাগিছে মানে গোটেই দেশ মানে এক হৈ গৈছে মানে এটা সঁচাই আমাৰ কাৰণে বহুত এটা ডাঙৰ দিন আজি 500 বছৰ পিছত আকৌ এবাৰ আমাৰ ৰাম মন্দিৰত স্থাপন হ'ব 500 বছৰ ৰখিছে সকলোৱে দেশবাসী এই দিনটোৰ কাৰণে ধেমালি নহয় এখন ফিল্মো আহি আছে আপোনালোকে চাব 695 বুলি আছে নেকি সেই ফিল্মখনত গোটেই কাহিনী কোৱা আছে মানে কেনেকৈ ৰাম মন্দিৰ কি হ'ল কি হোৱা নাই গোটেই হিষ্টৰিটো 500 বছৰ আগত আৰু কি হৈছিল কি হোৱা নাই জয় শ্ৰীৰাম জয় অসম জয় গোৰ্খা আৰু আজি আমাৰ এই ৰেলীত অকল আমাৰ হিন্দু মানুহ যে আছে সেইটো নহয় হিন্দু মুছলিম আমি সকলোৱে মিলি পেলাই ৰাইডটো কৰিছোঁ লগতে চাওক আমাৰ আয়ু পাই আছে এজন মুছলমান ল'ৰা কিন্তু জয় শ্ৰীৰাম বুলি কৈ গৈ আছে তে আমাৰ এইবোৰ মানে আমি দিব লাগে হিন্দু মুছলমানৰ কাজিয়া ছ'চিয়েল মিডিয়াত লেখালেখি সকলোৱে আমি মিলিজুলি থাকিব লাগে আজি বহুত দেখা পাইছোঁ মুছলমান সকলেও জয় শ্ৰীৰাম বুলি কৈ আছে কিমান এটা ভাল লগা কথা তাকে আমাৰ সকলোৰে মিলা প্ৰীতিবোৰ আগবাঢ়ি যাব এতিয়া ধীৰেণ বাৰা ছাইডত আহিছোঁ ধীৰেণ বাৰা ছাইডৰ পৰা আমি এনেকৈ কাইলী বাৰা হৈ ধুনীয়াকৈ আমি ডাইৰেক্ট হেৰি ওলাই যাম বগিচা চাৰিলৈকে যাম তাতে যাই কিনে আমি ধুনীয়াকৈ প্ৰসাদ খাম খিচাৰি খাম বহুত বেছি ভাল লাগিছে সকলোৱে একেলগে মিলিজুলি মই যিমান পাৰিছোঁ সকলোকে হেলমেট চেলমেট পিন্ধিব কৈ আছোঁ আৰু ভালকৈ যাতে ৰাইডটো হয় কমপ্লিট একদম ফাৰ্ষ্টত মোৰ পেণ্টাৰখন আছে মই আছোঁ জিপচিখনত দীপাংকৰ দাওঁতে উঠিছে ধুনীয়াকৈ বহুত বেছি ভাল লাগি আছে জয় শ্ৰীৰাম আজি কমেণ্ট পূৰা ভৰ্তি হৈ যাব লাগে জয় শ্ৰীৰাম বুলি একদম ৰামজী কি জয় হো টাইম হৈ গ'ল এতিয়া পূৰা পূৰি 3:38 অলপ অলপ ভোকো লাগিছে কাৰণ ৰাতিপুৱা পৰা একো খোৱা নাই আৰু ৰেলী আমাৰ শেষ হোৱা টাইম হৈছে আৰু অকণমান আছে তাৰপিছত বঢ়িয়াকৈ আমি ক'ৰবাত খিচিৰি পায়ক আজি ৰাস্তা ৰাস্তা দেখা পোৱা গৈছে বহুতে বলবমত যেনেকৈ খিচিৰিত বিলাই যে বহুতে সেনেকৈ আজি বহুত ঠাইত ৰাস্তা ৰাস্তাই বহুতে খিচিৰি বিলাইছে দেখা পাই ভাল লাগিছে ৰাস্তাত এতিয়া খাওঁ খাওঁ লাগি আছিল কিন্তু এনেকৈ ৰেলীৰ মাজত খালে আকৌ বেয়া দেখা পাব চবেই ৰখি গ'লে আকৌ ৰাস্তা জাম হৈ যাব আমি লাহে লাহে ৰাইড কৰি আছোঁ সেইকাৰণে চাওক এই ভাইটিহঁতে চাইকেল লৈ অহা ভাইটিকেইটা আমাৰ লগত ধুনীয়াকৈ কৰি আছে ৰাইড Boy.
বশিষ্ঠ মন্দিরত আহিবলো ইতিয়া আমাৰ ৰেলি শেষ হ'ব 100,000 সাকি দিয়া হৈছে আজি বশিষ্ঠ মন্দিৰত ৰাম মন্দিৰ উদ্বোধনৰ কাৰণে 100,000 সাকি দিয়া হৈছে গুটেই বশিষ্ঠ মন্দিৰ সাকিৰে ভৰ্তি হৈছে হাজাৰ হাজাৰ মানুহ হয় দিলীপ দা আপোনালোকে জানে দিচাং রিজর্টৰ ওনাৰ হয় দিলীপ গগৈ দাহঁতেও আজি এটা মন্দিৰ স্থাপন কৰিছে খুব সুন্দৰ মন্দিৰ তাতে গৈ আছো আজি দিনটো বহুত আমি রাইড করলো রাইডর মাজত কি
বিচাৰি খাব বহুত বেছি মন আছিল কিন্তু কতো খাব নাপালো কাৰণ আইদৰ মগে খপকে ৰখিলে বহুত খেলি মিলি হয় কিন্তু ভগৱানে আমাৰ শুনি ললে আৰু ভিডিঅ'ৰ এণ্ডিংত আজি আমি আমাৰ মনৰ দিনটোৰ মনৰ কামনাটো পূৰণ হ'ল যে আমি খিচিৰি প্ৰসাদ ভগৱানৰ প্ৰসাদ খাব মন আছিল খিচিৰি এটা খাম আমি ধুনীয়াকে গৰম গৰম বহলেও কৈছোঁ আমি অলমষ্ট তেওঁৱে কৈ দিছে গোটেইখিনি তেওঁৰ মাক দেউতাকৰ ইয়াত ওচৰতে কৈছে দিলীপ গগৈ দাতা দিলীপ গগৈ জানমণি গগৈ চেতা গগৈ মনোবেশা গগৈ পৰিয়ালবৰ্গৰ সৈতে আৰু বালিপমা গগৈ তেওঁ মাতৃ মাতৃ হয়।